হয় নিশ্চয় জয়ন্ত, যেহেতু ইতিমধ্যে যি ৰিমালৰ যি প্ৰভাৱ, ৰিমালৰ প্ৰভাৱৰ ফলত বিভিন্ন প্ৰান্তত গছ ভাঙি পৰিছে, ক'ৰবাত তাঁৰ ছিঙিছে, আৰু যাৰ ফলত গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে। কিন্তু ময়ো কেইটামান মুহূৰ্তৰ পূৰ্বে যিহেতু খবৰ লৈছিলোঁ, সেই খবৰ লোৱাৰ সময়ত দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত বিদ্যুৎ যোগান বৰ্তমান সময় পৰ্যন্ত আছে। কিছু সময় পূৰ্বে বা পুৱাৰ ভাগত কৰ্তন কৰি দিয়া হৈছিল যদিও কিছু কিছু প্ৰান্তত বৰ্তমান সময়ত বিদ্যুৎ পুনৰ যোগান ধৰা হৈছে। কিন্তু তাৰ পিছতো যিসমূহ স্থানত অতিকৈ আচলতে ভয়ংকৰভাৱে গছ গছনি ভাঙিছে বা বিভিন্ন প্ৰান্তত যেনেদৰে অধিকভাৱে তাণ্ডৱ লীলা দেখিবলৈ পোৱা গৈছে, সেইসমূহ স্থানত কিন্তু বিদ্যুৎ বৰ্তমান সময় পৰ্যন্ত ব্যাহত হৈ আছে, যাৰ ফলত বিভিন্ন লোকৰ ঘৰত আচলতে খোৱা পানীৰ বা পানীৰ অভাৱ দেখিবলৈ পোৱা গৈছে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে ৰাজপথৰ কথা মই ক'ব বিচাৰিছোঁ জয়ন্ত। কেইটামান দিনৰ পূৰ্বে এজাক ধুমুহা আহিছিল, আপুনিও জ্ঞাত, সকলো জ্ঞাত, গুৱাহাটী মহানগৰীৰ প্ৰতিগৰাকী লোকে আচলতে হয়তো জ্ঞাত বুলি ক'লে ভুল কোৱা নহ'ব, যে গীতানগৰত এক ভয়ংকৰ ঘটনাৰ পৰা ৰক্ষা পৰিছিল এগৰাকী ব্যক্তি। ৰাজপথেদি গাড়ীখন লৈ, নিজৰ বাহনখন লৈ গৈ থকাৰ অৱস্থাতে গছৰ প্ৰকাণ্ড ডাল আচলতে ভাঙি পৰিছিল, গছ ভাঙি পৰিছিল, আৰু গছ ভাঙি পৰি কথমপি তেওঁ ৰক্ষা পৰিছিল। আৰু সেই ৰক্ষা পৰাৰ সেই যি ঘটনা, সেই ঘটনা কিন্তু পুনৰাবৃত্তি হ'ব পাৰে হয়তো এই VIP ৰোডত। কাৰণ মই মুহূৰ্তত মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ চেষ্টা কৰিম, মোৰ পিছফালে থকা যি গছ আছে সেই গছৰ ডালসমূহ যদি আপুনি ভালদৰে লক্ষ্য কৰে, গছৰ ডালসমূহ কিন্তু ক'ৰবাত যদি ওলমি আছে, গছৰ ডাল ক'ৰবাত আচলতে ভাগিবৰ ভগাৰ যি ধৰণ, সেই ধৰণ দেখিবলৈ পোৱা গৈছে। যদি এই পথটোত এনেদৰে ৰিমালৰ যদি প্ৰভাৱ পৰি থাকে বা বতাহ ধুমুহা যদি আহি থাকে, তেনেহ'লে যিকোনো সময়ত কিন্তু গছৰ ডাল ভাঙি পৰিব পাৰে। যদিহে প্ৰকাণ্ড যিসমূহ বাছৰ পৰা আৰম্ভ কৰি ডাম্পাৰ বা বিভিন্ন ডাঙৰ আকৃতিৰ যিসমূহ বাছ, সেই বাছ বা গাড়ীসমূহত যদি পৰে, তেনেহ'লে ইমান এটা চিন্তা কৰিব লগা কথা নাথাকে। কিন্তু সৰু যিসমূহ বাহন, চাৰিচকীয়াই হওক বা দুচকীয়া বাহনসমূহত যদি কেনেবাকৈ ইয়াৰ যদি একোটাকৈ ডাল আচলতে ভাঙি পৰে, তেনেহ'লে কিন্তু ভয়ংকৰ ঘটনাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে গুৱাহাটী মহানগৰৰ বিভিন্ন লোক। Thank you.